Hello my dear friends and students. আজি মই এই ভিডিওটোত ক্লাস 10 ম্যাথছৰ চ্যাপ্টাৰ 8ৰ এক্সাৰসাইজ 8.1 ৰ কোৱেশ্চন নম্বৰ 2 টো কৰাম আৰু ইয়াৰ আগৰ ভিডিওবোৰত মই চ্যাপ্টাৰ 7 লৈকে কৰাই দি দিছো যিকিটা লিংক তোমালোকে ভিডিওটোৰ ডেসক্ৰিপচনত পাই যাবা আৰু এই কোৱেশ্চনৰ আগৰ কোৱেশ্চনটো কৰাই দি দিছো হেতুৰ লিংক ভিডিওটোৰ ডেসক্ৰিপচনত দি দিম তোমালোকে চাই লবা এতিয়া হা কোৱেশ্চনটো ষ্টাৰ্ট কৰো সো কোৱেশ্চনে কি কৈছে চিত্ৰ 8.13 ৰ পৰা 10p cot r ৰ মান নিৰ্ণয় কৰা সোয়া ইয়াতে চিত্ৰ 8.13 ৰ কথা কৈছে মানে এইটো চিত্ৰৰ কথা কৈছে কোৱেশ্চনটো আহিলে চিত্ৰটো দিয়া থাকিব এতিয়া সোয়া 10p cot r উলোৱাৰ আগতে ইয়াতে চিত্ৰটো দেখিছো দুটা সাইড দিয়া আছে 3 নম্বৰ সাইডটো দিয়া নাই এটো আমি আগতে উলাই লম তাৰ পিছত 10p cot r ৰ ভ্যালুটো উলাম তেনলে এইটো উলাবলৈ মই পাইথাগোৰাছৰ সূত্ৰ ব্যৱহাৰ কৰিম যেনেকুৱা ইয়াৰ আগৰ কোৱেশ্চনটোত ব্যৱহাৰ কৰিছিলো তেনলে ইয়াতে লিখি দিও পাইথাগোৰাছৰ সূত্ৰ মতে সো লিখি দিছো পাইথাগোৰাছৰ সূত্ৰ মতে পাইথাগোৰাছৰ সূত্ৰটো আছিল কৰ্ণ স্কয়াৰ ইকুৱেল লম্ব স্কয়াৰ প্লাস ভূমি স্কয়াৰ সো সূত্ৰটো মুখস্থ নাথাকিলে তোমালোকে কৰি লবা কৰ্ণ স্কয়াৰ কৰ্ণ হৈছে দীঘল সাইডটো সো এটো কৰ্ণ হ'ব 13 সেন্টিমিটাৰ কৰ্ণৰ ভ্যালু দিয়া আছে কৰ্ণৰটা 13 দি দিছো স্কয়াৰ আছে স্কয়াৰ লিখিছো ইকুৱেল লম্ব সোয়া লম্ব এটো হ'ব ভূমি এটো হ'ব কৰ্ণ এটো হ'ব কাৰণ কিউ কোণটো সমকোণ দিয়া আছে কিউ কোণৰ ক্ষেত্ৰত আমি ধৰি আছো আৰু কৰ্ণটো সব ডায়াগ্ৰামত সেম থাকে মানে দীঘল বাহুটো কৰ্ণ ধৰু তেনে লম্ব এটো সোয়া লম্বৰ ভ্যালু দিয়া আছে 12 স্কয়াৰ দি দিছো কাৰণ লম্বৰ ওপৰত স্কয়াৰ আছে প্লাস ভূমি আমি উলাম তেনলে ভূমি নাই গতিকে ভূমিৰ ঠাইত কিউআৰ লিখি দিম কিউআৰ ওপৰত স্কয়াৰ কাৰণ ভূমিৰ ওপৰত স্কয়াৰ আছে এতিয়া সলভ কৰো সোয়া 13 স্কয়াৰ মানে 13 * 13 পূৰণ কৰি চাও কিমান হয় সো ইয়াতে 13 * 13 পূৰণ কৰিছো আনসাৰ ওলাইছে 169 তেনলে ইয়াতে মই লিখিলো 169 পাইছো ইকুৱেল 12 স্কয়াৰ মানে 144 হয় মই জানো লিখি দিও তাৰ পিছত আছে প্লাস কিউআৰ স্কয়াৰ এতিয়া এটা কাম কৰো এটো প্লাসৰ আছে এই সাইডত লৈ আনু মাইনাস হৈ যাব ইয়াৰ পৰা 169 প্লাসৰ টু সাইডত আনলে মাইনাস হৈ যাব 144 অপোজিটত আছে কিউআৰ স্কয়াৰ এতিয়া সোয়া 169 ৰ পৰা 144 মাইনাস কৰিলে কিমান হয় মই ইয়াতে মাইনাস কৰি চাইছো সোয়া 25 ওলাইছে তেনলে 25 লিখি দিও আৰু অপোজিটত আছে কিউআৰ স্কয়াৰ এতিয়া এই সাইডৰ পৰা স্কয়াৰ উঠালে এই সাইডত 25 ৰ ওপৰত ৰুট ওভাৰ পৰি যাব আৰু এই সাইডত কিউআৰ ৰ ওপৰৰ পৰা স্কয়াৰটো নাইকিয়া হৈ যাব মানে এটা সাইডৰ পৰা স্কয়াৰ উঠালে আনটো সাইডত ৰুট ওভাৰ দিব লাগে এতিয়া সোয়া 25 ক আমি 5 স্কয়াৰ লিখিব পাৰিম আৰু অপোজিটত আছে কিউআৰ এতিয়া স্কয়াৰ ৰুট ক্যান্সেল হৈ যায় এটো আমি জানো তেনলে স্কয়াৰ ৰুট ক্যান্সেল হৈ 5 টো লাই আহিছে বাহিৰত আন্ডাৰ ৰুটৰ পৰা আৰু অপোজিটত আছে কিউআৰ মানে সোয়া কিউআৰ ইকুৱেল 5 ওলাই গৈছে মানে ইয়াৰ ভ্যালু 5 সেন্টিমিটাৰ ওলাইছে এতিয়া তিনিটা সাইড আমি পাই লৈছো এতিয়া আমি 10p cot r উলাব পাৰিম তেনলে এতিয়া ইয়াতে উলাও সোয়া কাখত এতিকে 10p cot r সোয়া 10 ৰ ক্ষেত্ৰত কৰোতে আমাক p বিন্দুক কোণ কৰিবলৈ কৈছে তেনলে p কোণটো লৈছো আৰু সোয়া এতিয়া 10 আৰু cot ৰ ৰিলেশনটো আমি চাও কেনেকুৱা হয় সোয়া আগৰ কোৱেশ্চনত বুজাইছো যে লক মানে sin বক মানে লক বক লব sin cos tan সিরিয়ালি এতিয়া সোয়া sin ৰ উল্টা হৈছে cosec আৰু cos ৰ উল্টা হৈছে sec মনত ৰাখিবা তোমালোকে আৰু tan ৰ উল্টা হৈছে cot এটো মনত ৰাখিবা সোয়া এটো কেনেকুৱা হয় সোয়া tan যদি ল ব হয় তেনলে cot হ'ব ভ ল মানে cot টো উল্টি যাব ভটো ওপৰত যাব লটো তলত নামি আহিব সময় কটৰ ক্ষেত্ৰত দেখুৱাই আছো সোয়া কটটো উল্টি যায় নহয় ভটো ওপৰত উঠিব আৰু লটো তলত নামি আহিব মানে টেনত যদি লব হয় কটত ভল হ'ব কছত যদি বক হয় সেকত কব হ'ব মানে কটটো উল্টি যাব ওপৰত যাবগৈ আৰু ভটো তলত আহি যাব আৰু সাইনত যদি লক হয় কসেকত কল হ'ব মানে কটটো ওপৰত উঠি যাব লটো তলত নামি যাব এতিয়া এই হিচাপত আমি এখিনি কৰিম সোয়া প্ৰথমতে 10p কৈছে তেনলে p বিন্দুক কোণ কৰিম আৰু p বিন্দুক কোণ কৰিলে কৰ্ণ এটো ভূমি এটো লম্ব এটো তেনলে সোয়া 10 ৰ ৰিলেশন কি লম্ব বাই ভূমি তেনলে লম্ব এটো আৰু ভূমি এটো
তেনেহ'লে চোৱা লম্ব QR P কোণৰ ক্ষেত্ৰত লম্ব এইটো ভূমি PQ তাৰপিছত মাইনাছ কট R চোৱা কটৰ ক্ষেত্ৰত উলটি যায় ইয়াতে মই দেখুৱাইছো ভূমি ওপৰত যায়গৈ মানে ভূমিটো ওপৰত আৰু লম্বটো তলত আহি যায় তেনেহ'লে চোৱা ইয়াতে কট R কৈছে R কোণক আমি কোণ ধৰিব লাগিব চোৱা R কোণ ধৰিলে চোৱা ভ ল হ'ব লাগে টেনতটো লব আৰু কটত ভ ল হ'ব লাগে মানে ভূমি বাই লম্ব তেনেহ'লে R কোণ ধৰিলে ভূমি হ'ব এইটো লম্ব এইটো কৰ্ণ এইটো তেনেহ'লে ভূমি বাই লম্ব তেনেহ'লে ভূমি হৈছে QR লিখি দিছো R কোণৰ ক্ষেত্ৰত লম্ব হ'ব PQ তেনেহ'লে PQ দি দিও এতিয়া চোৱা এইখিনিৰ ভ্যালু পুট কৰো চোৱা QR হৈছে কিমান 5 PQ হৈছে 12 minus QR 5 আৰু PQ কিমান 12 এতিয়া চোৱা প্লাসৰ 5/12 মাইনাসৰ 5/12 কাটি দিও আনসার ওলাইছে কিমান 0 এতিয়া চোৱা 10p minus quarter ভ্যালু 0 ওলাইছে আৰু কোৱেশ্চনে আমাক 10p minus quarter ভ্যালু ওলাবলৈ কৈছিল আমি ওলাই দিছো এতিয়া চোৱা ইয়াতে অংকটো সমাপ্ত হৈছে আশা কৰো তোমালোকে ভালদৰে বুজিব পাৰিছা আৰু বুজাত কোনো অসুবিধা হলে মোক কমেন্টত জনাবা ভিডিওটো ভাল লাগিলে লাইক এণ্ড শেয়াৰ কৰি লবা চেনেলটো সাবস্ক্ৰাইব কৰি দিবা থ্যাংক ইউ